Hello my dear friends, welcome to your YouTube channel Samirs Study Lecture. আজিৰ এই ভিডিঅ'টোত মই ক্লাছ 9 আৰু 10 ষ্টুডেণ্টছৰ বাবে এটা ভেৰি ইম্পৰ্টেণ্ট ইংলিছ এছে ৰাইটিং ফ্লাড ইন আছাম উইথ আনচাৰ ইন পইণ্ট ৱাইজ দি আছোঁ স্পেচিয়েলি HSLC কেণ্ডিডেটছৰ বাবে কিয়নো প্ৰিভিয়াৰ ইয়াৰ্ছতো যে আমাৰ HSLC এক্সাম হৈছিল সেই এক্সামত ফ্লাড ইন আছাম এছেটো প্ৰায় আহিছে চ' দিছ ইয়াৰতো ফ্লাড ইন আছাম এছেটো আহিব পাৰে সাধাৰণতে ক্লাছ 9 আৰু HSLC এক্সামত এছেটো 6 মাৰ্কৰ বাবে দিয়া হয় দুটা এছে ইন 150 ৱৰ্ডছ তোমালোকে যেটো এনসাৰ ভালকে লিখিব পাৰিবা হেতুৰ এনসাৰ কৰিবা আৰু এছেবোৰ খদাই পইণ্ট ৱাইজ লিখিব লাগে পইণ্ট ৱাইজ যদি তুমি নিলিখা তেনেহলে কেতিয়াও ফুল মাৰ্কস কালেক্ট কৰিব নোৱাৰিবা সো ইয়াত ফ্লাড ইন আছাম এছেটো পইণ্ট ৱাইজ 150 ৱৰ্ডছত লিখা আছে সো যদি তোমালোকৰ দিছ HSLC এক্সামত ফ্লাড ইন আছাম এছেটো আহে অহাৰ চান্স বেছি আছে যদি আহে তেনেহলে এই এছেটো যদি লিখা তেনেহলে তোমালোকে ফুল মাৰ্কস কালেক্ট কৰিব পাৰিবা সো এছেটো তোমালোকে ভালকে নোট কৰি লবা আৰু শিকি লবা সো ওয়াচ দিস ভিডিও টিল এন্ড আৰু যদি তোমালোকে আমাৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি লবা কিয়নো HSLC এক্সামৰ বেছি দিন নাই আৰু মই খদাই স্পেশালি HSLC কেন্দ্ৰৰ বাবে এই চেনেলটোত ইম্পৰ্টেন্ট নোটস দি থাকো ভাল মাৰ্কস কালেক্ট কৰাৰ বাবে সো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু ফ্ৰেণ্ডছৰ লগতো শেয়াৰ কৰিবা মই খদাই তোমালোকৰ বাবে ইম্পৰ্টেন্ট নোটস দি থাকিম এই চেনেলটোৰ জৰিয়তে সো দেন স্টাৰ্ট তোমালোকে যি এছেটো লিখিবা খদাই তাৰ টপিকটো নেম ওপৰত ডাঙৰকে লিখিবা ইয়াত ফ্লাড ইন আছাম লিখি পেলাই ইন্ট্ৰোডাকশন স্টাৰ্ট কৰিবা ইন্ট্ৰোডাকশনত দিয়া আছে দ্য ফ্লাড দ্যাট hits Assam every year is a burning problem of the state. The matter of concern is that Assam experiences more than one wave of floods in a single year. Next, causes. During the monsoon, Assam receives excessive rainfall. The shallow Brahmaputra and its tributaries fail to hold the excess water which overflows the banks and submerges the vast plain of the state. Then point দিয়া আছে effects তোমালোকে ইদৰে পয়েন্টটো লিখি কলন দি পেলাই স্টার্ট কৰিবা এছে লিখাৰ কেইবাটাও ৰুলস আছে তোমালোকে যদি সেই ৰুলসবোৰ নজানা তেনেহলে ডেসক্ৰিপশনত এটা ভিডিঅ লিংক দি আছে সেই ভিডিঅটোৰ জৰিয়তে তোমালোকে এছে ৰাইটিং কেনেকৈ লিখিব লাগে সেইটো জানিব পাৰিবা আৰু সেই ভিডিঅটোত ফিজিক্যাল এক্সারসাইজৰ আনসারটো দি আছে হেতুও তোমালোকৰ HSLC এক্সামৰ কাৰণে ভেৰি ইম্পৰ্টেন্ট হয় সো তোমালোকে ভিডিঅটো চাই লবা ডেসক্ৰিপশনত লিংক দি আছে নেক্সট পইণ্ট ইজ effects the adverse effects of the flood are indescribable standing crops are damaged herds and cattle are washed away road links are interrupted school and college buildings turn relief camps and after the flood communicable disease break out tar pisot likha ase the only important good effect of the flood is that it brings alluvial soil and makes the agriculture land fertile and then dia say government's aids during the flood the central and the state governments supply the flood victims with food clothes and medicine they also conduct rescue operations through various agencies aru firstot khoday start koriba topic to name লিখি তাৰ পিছত ইন্ট্ৰোডাকশন দি পেলাই আৰু শেষত শেষ কৰিবা তোমালোকে কনক্লুজন পইণ্টটো লিখি যিকোনো এছে হোক কনক্লুজনত দিয়া আছে Assam suffers an average loss of raise 200 crore because of the flood every year. The grandmother's earlier projects on flood control have proved fruitless. The proposed plans to dredge the Brahmaputra and to interconnect the major
তাৰপিছত লিখা আছে rivers of India may considerably reduce the flood problem of Assam in near future. So it was a very important for HSLC examination and also class 9 flood in Assam English essay writing point wise 150 words for 6 mark. যদি তোমালোকে এক্সামত আহে এছেটো তেনেহ'লে তোমালোকে ভালকে শিকি লিখি দিবা এক্সামত ভালকে সো তোমালোকে 6 mark কালেক্ট কৰিব পাৰিবা সো থ্যাংকস ফৰ ওয়াচিং দিস ভিডিও গুড বাই